এয়া লগাই লৈছোঁ মাটিমাহ আৰু হালধি, যিটো আমাৰ বিহুৰ সময়ত মাহ হালধিয়ে গা ধুব লাগে বুলি কয়, সেই পৰম্পৰাটো আচলতে কয় কি আমি সদায় ব্যৱহাৰ কৰিব লাগে, কিন্তু আমি নকৰোঁ। ইয়াত কিমান ঔষধি গুণ আছে। আৰু আমি এঠাইলৈ আজি যাম, এঠাইলৈ মানে শিৱসাগৰলৈ যাম, ৰংঘৰ বাকৰি যি শিৱ এয়া বিহুৰ সময়ত যি অনুষ্ঠান হয় সদায় দেখি টিভি এইবোৰ ভিডিঅ' চিডিঅ'হে দেখি আহিছোঁ, নিজ চকুৰে দেখা নাই। তাকে ল'ৰাই কৈছে ব'লা আজি যাওঁ তাকে, সেইকাৰণে জলদি জলদি ওলামগৈ আৰু দেই, আপতকৈ মনত পৰিলে এইবোৰ মাহ হালধি এইবোৰ লগোৱা মেলা এই কথাটো বুলি পেলাই সেইকাৰণে ভিডিঅ'টো পটক কৰিব পেলালোঁ। আৰু প্ৰথমে আমি গ'লোঁ এয়া শিৱদৌললৈ। তাত যোৱাৰ পাছত তাতে ধূপ চাকি লগাই মেলি সেৱা সৎকাৰ কৰি পৰিয়ালৰ লগতে সকলোৰে নিমিত্তে সেৱা সৎকাৰ কৰি মেলি লৈ যিটো আশালৈ আমি গৈছিলোঁ আৰু ৰংঘৰৰ বাকৰিত বিহু চোৱাৰ যোনটো হেঁপাহ আছিল তালৈ গ'লোঁ। আৰু আজিৰ ভিডিঅ'টোৰ মই যিখিনি চাউণ্ড আছে চাউণ্ডখিনি মই মিউট কৰা নাই, মাত্ৰ মই আৰম্ভণিটো এনেকৈ কৰি থলোঁ আৰু ভাবিছোঁ মই বেছিকৈ কথা কৈ নাথাকোঁ, আপোনালোকে নিজে চাই গ'লে ভাল পাব নিশ্চয় বুলি মই ভাবিছোঁ তেনেকৈ। গতিকে চাই থাককচোন ভিডিঅ'টো আগলৈ কেনেকুৱা পায় নিশ্চয় জনাব বুলি আশা কৰিলোঁ। অকণমানো যদি ভাল পায় তেতিয়াহ'লে ভিডিঅ'টো প্লিজ শ্বেয়াৰ কৰি দিব আন আপোনালোকৰ পৰিয়াল বা বন্ধুবৰ্গৰ মাজত, আৰু ভিডিঅ' কমেণ্ট কৰি জনাব কেনেকুৱা পালে। লাইক অপশ্যনটোত লাইক এটাও কৰি দিব, আৰু যদি নতুনকৈ আহিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলটো বজাই থৈ যাবচোন, তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ আপোনালোকে পাই যাব আৰু চাব পাৰিব। তেতিয়াহ'লে আজিলৈ ইমানেই, মই আৰু বেছি নকওঁ, আপোনালোকে চাই থাকক ভিডিঅ'টো। টাই মিউজিয়াম এইখন বহুত বঢ়িয়া, এইটো মানে একদম চোকা ফাৰ চব আছে ইয়াত, ৰজাবিলাকৰ বহুত ধুনীয়া মিউজিয়াম দেই। অ ইয়াত আছে চোৱা ইনিচ চুই দেখো ইয়াতে লেফ্ট লৈ ল'ব দেই। অসমীয়া নৱগত জনাইছো আজি
I'm going to go to the hospital.